নমস্কাৰ টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক মই ভাৰ্গৱ দৰে স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে টাইম এইট আমি সকলোৱে জানো হায়াৰ ছেকেণ্ডেৰী মেট্ৰিক পৰীক্ষা বাতিল কৰিছে ৰাজ্য চৰকাৰে পিছে কেনেকৈ দিয়া হ'ব ইয়াৰ ফলাফল এই সন্দৰ্ভত আমি লৈ আহিছোঁ কেতবোৰ তথ্য এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলক জনাই আছোঁ এই গুৰুত্বপূৰ্ণ খবৰ মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা বাতিল কিন্তু কেনেকৈ দিয়া হ'ব ফলাফল এই সন্দৰ্ভত আজি বিশেষ বৈঠকত লোৱা হ'ব পাৰে সিদ্ধান্ত ছাত্ৰ ছাত্ৰীৰ পূৰ্বৰ পৰীক্ষাৰ নম্বৰ বিচাৰিছে সেৱা আৰু শিক্ষা সংসদে শিক্ষানুষ্ঠানৰ পৰা এইসমূহ নম্বৰ লৈ ফলাফল উলিওৱাৰ সম্ভাৱনা আছে এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলক জনাইছো এই গুৰুত্বপূৰ্ণ খবৰ বিদ্যালয় মহাবিদ্যালয়লৈ নম্বৰ বিচাৰি পত্ৰ প্ৰেৰণ শিক্ষা বিভাগৰ মেট্ৰিকৰ ক্ষেত্ৰত দাখিল কৰিব লাগিব পাৰে নৱম শ্ৰেণীৰ বছৰেকীয়া পৰীক্ষাৰ নম্বৰ আৰু দশম শ্ৰেণীৰ গোট পৰীক্ষা ছয় মাহিলী পৰীক্ষা প্ৰাৰম্ভিক বোৰ্ড পৰীক্ষাৰ নম্বৰসমূহৰ ভিত্তিত মেট্ৰিকৰ ফলাফল দিয়াৰ সম্ভাৱনা আছে উচ্চতৰ মাধ্যমিকৰ ক্ষেত্ৰত দাখিল কৰিব লাগিব পাৰে শিক্ষাৰ্থীৰ মেট্ৰিকৰ নম্বৰ লগতে 2020 বৰ্ষৰ জুন আৰু ডিচেম্বৰত অনুষ্ঠিত হোৱা দুটাকৈ গোট পৰীক্ষাৰ নম্বৰ আৰু সংসদৰ নিৰ্দেশ মৰ্মে 11 ফেব্ৰুৱাৰীত অনুষ্ঠিত হোৱা টেষ্ট পৰীক্ষাৰ নম্বৰ দাখিল কৰিব লাগিব আৰু ইয়াৰ বাবে শিক্ষানুষ্ঠানসমূহক সকলো ফলাফল সংৰক্ষণৰ নিৰ্দেশ দিছে শিক্ষা বিভাগে আৰু ইয়াৰ পিছতে একাংশ শিক্ষানুষ্ঠানৰ এতিয়া সৃষ্টি হৈছে হাহাকাৰ কিয়নো কোভিডৰ বাবে একাংশ শিক্ষানুষ্ঠানত হোৱা নাছিল এটাও পৰীক্ষা আৰু পৰীক্ষা নপতাক লৈ বিপাঙত পৰিছে একাংশ শিক্ষানুষ্ঠান আৰু এই সকলোবোৰ সমস্যা সমাধানৰ বাবে শিক্ষা বিভাগে চলাইছে এক সমীক্ষা আৰু পৰীক্ষা অনুষ্ঠিত কৰা আৰু নকৰা শিক্ষানুষ্ঠানৰ লোৱা হ'ব তথ্য আৰু এই তথ্যৰ ভিত্তিত শিক্ষা সংসদ সেৱাই গঠন কৰি দিয়া নজনীয়া কমিটিক দাখিল কৰিব প্ৰতিবেদন আৰু আজি শিক্ষা সংসদত বুধবাৰে সেৱাত হ'বলগীয়া বৈঠকত গ্ৰহণ কৰা হ'ব মূল্যায়নৰ বিষয়ক লৈ সিদ্ধান্ত আৰু মূল্যায়নৰ বিষয়ক লৈ এক সিদ্ধান্তত উপনীত হ'ব দুয়োখন বোৰ্ড এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলক জনাই আছো বিশেষকৈ যিসকল মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ্থী আছে তেওঁলোকৰ বাবে এই মুহূৰ্তত লৈ আছো কিছু বিশেষ তথ্য আজি কেতবোৰ সিদ্ধান্ত ল'ব পাৰে শিক্ষা সংসদে ছাত্ৰ ছাত্ৰীৰ পূৰ্ব পৰীক্ষাৰ নম্বৰ বিচাৰিছে সেৱা আৰু শিক্ষা সংসদে আৰু শিক্ষানুষ্ঠানৰ পৰা এইসমূহ নম্বৰ লৈ ফলাফল উলিওৱাৰ সম্ভাৱনা আছে এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলক জনাই আছো এই গুৰুত্বপূৰ্ণ খবৰ মেট্ৰিকৰ ক্ষেত্ৰত দাখিল কৰিব লাগিব নৱমৰ বছৰেকীয়া পৰীক্ষাৰ নম্বৰ লগতে দাখিল কৰিব লাগিব দশমৰ গোট পৰীক্ষা ছয় মাহিলী পৰীক্ষা প্ৰাৰম্ভিক বোৰ্ড পৰীক্ষাৰ নম্বৰসমূহ আৰু একেদৰে উচ্চতৰ মাধ্যমিকৰ ক্ষেত্ৰত দাখিল কৰিব লাগিব শিক্ষাৰ্থীৰ মেট্ৰিকৰ নম্বৰৰ লগতে 2020 বৰ্ষৰ জুন আৰু ডিচেম্বৰত অনুষ্ঠিত হোৱা দুটাকৈ গোট পৰীক্ষাৰ নম্বৰ আৰু সংসদৰ নিৰ্দেশ মৰ্মে 11 ফেব্ৰুৱাৰীত অনুষ্ঠিত হোৱা টেষ্ট পৰীক্ষাৰ নম্বৰ দাখিল কৰিব লাগিব আৰু ইয়াৰ বাবে শিক্ষানুষ্ঠানসমূহক সকলো ফলাফল সংৰক্ষণৰ নিৰ্দেশ দিছে শিক্ষা বিভাগে এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলক জনাইছো এই গুৰুত্বপূৰ্ণ খবৰ বিশেষকৈ যিসকল পৰীক্ষাৰ্থী আছে যিসকলে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া আছিল তেওঁলোকৰ বাবে এই মুহূৰ্তত লৈ আহিছো এই গুৰুত্বপূৰ্ণ খবৰ আৰু হাইস্কুল উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা বাতিলৰ পিছত ছাত্ৰ ছাত্ৰীৰ মূল্যাংকনৰ বাবে সেৱা আৰু শিক্ষা সংসদে গ্ৰহণ কৰা এই পদক্ষেপৰ পিছতে কিন্তু একাংশ শিক্ষানুষ্ঠানত এতিয়া সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতিৰ কিয়নো কোভিডৰ বাবে একাংশ শিক্ষানুষ্ঠানত হোৱা নাছিল এটাও পৰীক্ষা আৰু পৰীক্ষা নপতাক লৈ বিপাঙত পৰিছে শিক্ষানুষ্ঠানসমূহ আৰু এইসমূহ সমস্যা সমাধানৰ বাবে শিক্ষা বিভাগে চলাইছে এক সমীক্ষা পৰীক্ষা অনুষ্ঠিত কৰা আৰু নকৰা শিক্ষানুষ্ঠানৰ লোৱা হ'ব তথ্য আৰু এই তথ্যৰ ভিত্তিত শিক্ষা সংসদ আৰু সেৱাই গঠন কৰি দিয়া নজনীয়া কমিটিক দাখিল কৰিব প্ৰতিবেদন
আৰু আজি শিক্ষাংশ সংগঠন আৰু বুধবাৰে সেবাত হবলগীয়া বৈঠকত উপস্থাপন কৰাৰ পিছতে মূল্যায়নৰ বিষয়ক লৈ এক সিদ্ধান্তত উপনীত হ'ব দুয়োখন বোৰ। এই মুহূৰ্তত আমি তো দৰ্শকক জনাই আছো এই গুৰুত্বপূৰ্ণ খবৰ। বিদ্যালয় মহাবিদ্যালয় নম্বৰ বিচাৰি পত্ৰ প্ৰেৰণ কৰিছে শিক্ষা বিভাগে। এই মুহূৰ্তত যিসকল মেট্ৰিকৰ পৰীক্ষাৰ্থী আছে আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাৰ্থী আছে যিসকলৰ পৰীক্ষা বাতিল হৈছে তেওঁলোকৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এই গুৰুত্বপূৰ্ণ খবৰ যে সেবাই কেনেকৈ প্ৰকাশ কৰিব ফলাফল আৰু এই সন্দৰ্ভত কেতবোৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে শিক্ষা সংসদে। আৰু একাংশ শিক্ষানুষ্ঠানত এতিয়া সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতি, কিয়নো কভিডৰ বাবে একাংশ শিক্ষানুষ্ঠানত হোৱা নাছিল এটাও পৰীক্ষা আৰু পৰীক্ষা নপতাক লৈ বিপাঙত পৰিছে এতিয়া শিক্ষানুষ্ঠানসমূহ। আৰু এই সমূহ সমস্যা সমাধানৰ বাবে শিক্ষা বিভাগে চলাইছে এক সমীক্ষা আৰু পৰীক্ষা অনুষ্ঠিত কৰা আৰু নকৰা শিক্ষানুষ্ঠানৰ লোৱা হ'ব তথ্য আৰু এই তথ্যৰ ভিত্তিত শিক্ষা সংসদ সেবাই গঠন কৰি দিয়া নজনীয়া কমিটিক দাখিল কৰিব প্ৰতিবেদন। আমি ইতিমধ্যে উল্লেখ কৰিছোঁ আজি শিক্ষা সংসদত আৰু বুধবাৰে সেবাত হ'বলগীয়া বৈঠকত গ্ৰহণ কৰা হ'ব মূল্যায়নৰ বিষয়ক লৈ সিদ্ধান্ত আৰু মূল্যায়নৰ বিষয়ক লৈ এক চূড়ান্ত সিদ্ধান্তত উপনীত হ'ব দুয়োখন বোৰ্ড।